নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ONGCত মুঠ 922টা পদ আহিছিলে নন এক্সিকিউটিভৰ আৰু এই পদকেইটাৰ লাষ্ট ডেট অহাকালি, আৰু এই ভিডিঅ'টোত মই আপোনালোকক গোটেইখিনি তথ্য জনাম। নিশ্চয় আপোনালোকে এই ভেকেঞ্চিটোৰ বিষয়ে গম পাইছে, যিসকলে গম পোৱা নাই তেওঁলোকে ধুনীয়াকৈ কম সময়তে গোটেই তথ্যখিনি গম পাব আৰু তেওঁলোকে কোনকেইটা পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব সেইখিনিও গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ONGCৰ এই যিটো ভেকেঞ্চি, ইয়াতে চিলেবাছ যদি আমি চাওঁ, ইয়াত 20% মাৰ্ক আহে জি কে, মেথছ, ৰিজনিং, তেনেকুৱা ধৰণৰ বিভিন্ন টপিকৰ পৰা, আৰু সেইখিনি টপিক কভাৰ হ'বলৈকে আপোনালোকে এই PDF কিতাপখন আমাৰ পৰা ল'ব পাৰে আছাম জি কে PDF.com ভিজিট কৰি। অন্যান্য এক্সামৰ বাবেও এইখন হেল্পফুল হ'ব, আৰু এই ONGCৰ এক্সামটোৰ 20% মাৰ্কছৰ বাবে আপোনালোকে এইখন ফ'ল' কৰিলে হৈ যাব। আৰু বাকী 80% যি টপিক থাকিব সেইটো হৈছে আপোনাৰ ছাবজেক্ট ৰিলেটেড, অৰ্থাৎ আপুনি যিটো ট্ৰেডত আপোনাৰ ডিপ্ল'মা কৰিছে বা আপোনাৰ এই পোষ্টৰ বাবে এপ্লাই কৰিছে সেই বিষয়টোৰ ওপৰত প্ৰশ্ন উত্তৰ থাকিব। তাৰ বাবে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে সেইকেইখন ইবুক ফ'ল' কৰিব পাৰে। বাৰু তো এই ভেকেঞ্চিটো নন এক্সিকিউটিভৰ পোষ্ট এইবিলাক, আৰু ইয়াতে মুঠ 922টা পোষ্ট আছে। ইয়াতে লেবেলবিলাক ভগাই দিছে, F1 লেবেল, A1 লেবেল, W1 লেবেল, আৰু ইয়াতে দৰমহাৰ নিৰিখ তেনেকুৱাকৈ 29-98, 26-87 আৰু 24-57,000। আৰু চাওক, এইটো এটা সৰ্বভাৰতীয় ভেকেঞ্চি হয়। ইয়াতে দেহৰাদুনত 20টা, দিল্লীত 10টা, মুম্বাইত 263টা এনেকৈ আহি, আৰু আমাৰ অসমত মুঠ 164টা পোষ্ট আছে, এনেকৈ টোটেল 922টা হৈছে। ইয়াৰ কাৰণে বিশেষকৈ ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত অসমৰ যিখিনি পোষ্ট আছে সেইখিনি অসমৰ কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰিব। তো ইয়াতে তাৰ কাৰণে PRC লাগিব, আৰু এই 164টা যি আমাৰ অসমত পোষ্ট আছে এইকেইটা মাথো আমাৰ অসমৰ কেণ্ডিডেটে ধুনীয়াকৈ লৈ ল'ব পাৰিব। ইয়াতে বয়সৰ ক্ষেত্ৰত চাওক, প্ৰথমতে F1 আৰু A1 লেভেল এক্সেপ্ট ড্ৰিলিং, চিমেণ্টিং, প্ৰডাক্ট ড্ৰিলিং এইকেইটাৰ বাহিৰে বাকীখিনি পোষ্টৰ বাবে 18-30 বছৰ, জেনেৰেলৰ বাবে, OBCৰ বাবে 33 আছে, SC ST বাবে 35 আছে। আৰু F1 A1 লেভেল পোষ্টৰ বাবে যিখিনি অন্তৰ্ভুক্ত হৈছে ড্ৰিলিং, চিমেণ্টিং, প্ৰডাক্ট ড্ৰিলিং এইকেইটাৰ বাবে বয়সটো অকণমান কম। তো একচুৱেলি যিটো F1 A1 লেভেলৰ পোষ্ট আছে এই গোটেইখিনি পোষ্টত, এই তিনিটা পোষ্টক বাদ দি বাকীখিনি পোষ্টৰ বয়সৰ সীমা এনেকুৱা, কিন্তু এইকেইটা পোষ্টৰ বয়সটো অকণমান কম। তো এইখিনি আপোনালোকে চাই ল'ব। আৰু W1ৰ বাবে তাতোকৈ কম, W1ৰ ক্ষেত্ৰত আনৰিজাৰ্ভৰ 18-27, OBCৰ 18-30, SC 18-32 বছৰ। তাৰোপৰি আছে জুনিয়ৰ এছিষ্টেণ্ট অপাৰেটৰ হেভি ইকুইপমেণ্ট, 18-35 আছে বয়স, ইয়াতে আনৰিজাৰ্ভৰ বাবে, OBCৰ বাবে 18-38, আৰু SC ST 18-40 এপ্লাই কৰিব পাৰে। ইয়াতে যিহেতু যথেষ্টখিনি ভেকেঞ্চি আছে, তো ইয়াতে প্ৰথমতে চাবলগীয়া গ'লে জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট আটাইতকৈ বেছি পোষ্ট আছে। ইয়াতে ব্ৰইলাৰ প্ৰডাকশ্যন, চিমেণ্টিং, ড্ৰিলিং তেনেকুৱা ধৰণৰ, য'ত আপোনালোকক 3 বছৰীয়া ডিপ্ল'মা লাগিব যিটো কেটেগৰীৰ বাবে, যেনে ড্ৰিলিঙৰ বাবে এপ্লাই কৰে বা তেনে ক্ষেত্ৰত মেকানিকেল, পেট্ৰলিয়াম ইঞ্জিনিয়াৰিং তেনেকুৱা ধৰণৰ ডিগ্ৰী বিচাৰিছে। কিন্তু ইয়াতে নেক্সট কিছুমান পোষ্ট আছে যিখিনিত ITI কৰা বন্ধু বান্ধৱীসকলে ধুনীয়াকৈ এপ্লাই কৰিব পাৰে। তাৰোপৰি ইয়াতে যদি আমি চাওঁ, জুনিয়ৰ এছিষ্টেণ্ট একাউণ্টছৰ যিটো পোষ্ট, তাৰ কাৰণে BCOM লাগে, আৰু কম্পিউটাৰ টাইপিংটো আপোনালোকে জানিব লাগিব, 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন। জুনিয়ৰ এছিষ্টেণ্টৰ কিছুমান পোষ্ট আছে যিবিলাক ভগাই দিছে, মেটেৰিয়েল মেনেজমেণ্ট, য'ত BSc লাগিব, ফিজিক্স আৰু মেথছ থাকিব লাগিব আপোনাৰ BSc ত। তাৰোপৰি আছে জুনিয়ৰ এছিষ্টেণ্ট অফিচিয়েল লেংগুৱেজ, গ্ৰেজুৱেশ্যন হিন্দীত অথবা ইংৰাজীত যদি কৰিছে তেনেহ'লে এইটো পোষ্টৰ বাবে এপ্লাই কৰিব পাৰে। তাৰোপৰি জুনিয়ৰ এছিষ্টেণ্টৰ পাৰ্চনেল আৰু এডমিনিষ্ট্ৰেশ্যনৰ আছে, য'ত গ্ৰেজুৱেশ্যন আৰু টাইপিং স্পীড প্ৰয়োজন আছে আপোনালোকক। তো এনেকৈ যথেষ্টখিনি পোষ্ট আছে, আৰু আমাৰ অসমত আছে 164টা পোষ্ট। তো এই 164টা পোষ্টৰ বাবেহে যিহেতু আপোনালোকে এপ্লাই কৰিব পাৰিব। কি কি পোষ্ট আছে সেইখিনি মই আপোনালোকক জনাম। তাৰ আগতে ইয়াতে চাওক, এপ্লিকেশ্যন ফিজ জেনেৰেল OBCৰ বাবে 300 টকা, বাকী কেণ্ডিডেটে আবেদন মাচুল দিব নালাগে। আৰু লগতে আপোনালোকে এই কথাটো জানি লওক, ইয়াতে যিটো ছিলেকশ্যন প্ৰক্ৰিয়া তাতে এটা লিখিত পৰীক্ষা যিটো, সেইটো হ'ব কম্পিউটাৰ বেছ টেষ্ট, আৰু ইয়াতে 20% মাৰ্ক থাকিব বিভিন্ন ধৰণৰ GK, মেথছ, ৰিজনিং এইবিলাকৰ ওপৰত, আৰু বাকী 80% আপুনি যিটো ট্ৰেডত বা যিটো বিভাগৰ কাৰণে আপুনি এপ্লাই কৰে সেই বিভাগটোৰ আপোনাৰ নলেজ লাগিব, ছাবজেক্ট বা ডোমেইন ৰিলেটেড। অৰ্থাৎ আপুনি ফিটাৰত ITI কৰিছে বা মেকানিকেল ইঞ্জিনিয়াৰিং কৰিছে, তেনেকুৱা যি কৰিছে সেই টপিকটোৰ ওপৰত আপোনাৰ 80% মাৰ্ক থাকিব। আৰু CBT ত ইয়াতে পোষ্ট অনুসৰি মাৰ্কবিলাকো ভগাই দিছে কেনেকুৱা ধৰণৰ নম্বৰ হ'ব, যেনে জুনিয়ৰ ইঞ্জিনিয়াৰ বা জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট, জুনিয়ৰ টেকনিচিয়ান, তেনেকুৱা ধৰণৰ পোষ্টখিনিৰ ক্ষেত্ৰত ইয়াতে কম্পিউটাৰ বেছ টেষ্ট যিটো হ'ব তাত 85
মাৰ্ক থাকিব, একাডেমিক পাৰফৰ্মেঞ্চত 10 নম্বৰ আৰু এপ্ৰেণ্টিছিপ চাৰ্টিফিকেটত 5 নম্বৰ থাকিব, এনেকৈ 100 নম্বৰ কৰিছে। তাৰোপৰি নেক্সট যিখিনি পোষ্ট আছে জুনিয়ৰ ডিলিং এছিষ্টেণ্ট, মটৰ ভেহিকেল ড্ৰাইভাৰ বা জুনিয়ৰ এছিষ্টেণ্ট অপাৰেটৰ, এইবিলাকৰ বাবে কম্পিউটাৰ বেছ টেষ্টত 85 নম্বৰ থাকিব, একাডেমিক পাৰফৰ্মেঞ্চত 10 নম্বৰ থাকিব। আৰু লাষ্টৰ 3 নম্বৰতে ইয়াতে ভগাই দিয়া পোষ্টখিনি হৈছে জুনিয়ৰ এছিষ্টেণ্ট, জুনিয়ৰ চাইণ্টিফিক এছিষ্টেণ্ট তেনেকুৱা ধৰণৰ পোষ্ট, আৰু জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট, কেমিষ্ট্ৰি, জিঅ'লজি ছাৰ্ভিং এইবিলাকৰো আছে পোষ্ট। এইখিনিত কম্পিউটাৰ বেছ টেষ্টত 85 নম্বৰ আৰু একাডেমিক পাৰফৰ্মেঞ্চত 15 নম্বৰ। তো এয়া হৈছে আমাৰ অসমৰ ভেকেঞ্চি চাৰ্ট। আৰু ইয়াতে জুনিয়ৰ চাইণ্টিফিক এছিষ্টেণ্ট জিঅ'লজিৰ এটা পোষ্ট আছে, জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট প্ৰডাকশ্যন এণ্ড ড্ৰিলিঙত 6টা পোষ্ট আছে, এনেকৈ গোটেইখিনি ভগাই দিয়া হৈছে। আৰু আপোনালোকে বাকীখিনি ধুনীয়াকৈ চাই ল'ব, এই এডভাৰ্টাইজমেণ্টটো আমাৰ ৱেবছাইট সংলগ্ন কৰি দিয়া হৈছে। এনেকৈ যদি আমি চাওঁ, আটাইতকৈ বেছি জুনিয়ৰ টেকনিচিয়ান ইলেক্ট্ৰিকেলৰ 29টা আছে, আৰু আছে জুনিয়ৰ ফায়াৰমেনৰ 12টা, এইদৰে মুঠ 164টা পোষ্ট হৈছে। আৰু কোনটো কেটেগৰীৰ বাবে কিমানখিনি ভগাই দিয়া হৈছে সেইটো ইয়াতে উল্লেখ আছে। তো ইয়াতে মই যিখিনি আপোনালোকক সম্ভৱ হয় সেইখিনি জনালোঁ, লগতে লিখিত পৰীক্ষাৰ চিলেবাছ যিটো সেইটোৰ এটা থুলমূলীয়া আভাস দিলোঁ। আৰু চিলেবাছৰ কাৰণে আপোনালোকে বিশেষকৈ যিখিনি 20% মাৰ্ক জেনেৰেল মেণ্টেল এবিলিটি, ৰিজনিং, মেথছ, সেইখিনিৰ বাবে আমাৰ সেই PDF কিতাপখন আপোনালোকে কিনি ল'ব পাৰে, অন্যান্য এক্সামৰ কাৰণেও হেল্পফুল হ'ব। আৰু যিখিনি ট্ৰেড আছে তাৰ বাবে আপোনালোকে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব, যেতিয়া ই-বুকখিনি এভেইলেবল হয় আপোনালোকৰ বাবে ইয়াতে আগবঢ়াই দিম। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।